নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এই ইউটিউব চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই ইউটিউব চেনেলটি এইটো ফাৰ্ষ্ট ব্লগ ভিডিঅ' হয়। এয়া হৈছে গুৱাহাটীত অনুষ্ঠিত হোৱা অসমী চৰচ মেলা 2022-23। মেলাখনত ট্ৰেডিশ্যনেল সাজ পোছাককে ধৰি সকলো ধৰণৰ বস্তু উপস্থাপন কৰা হৈছে। লগতে খ্ৰীষ্টমাছ উপলক্ষে চেণ্টাক্লজক ধুনীয়াকৈ উপস্থাপন কৰা হৈছে। তৰালি ফুলা এটি মন উন্মাদ হৈ হেপাহৰ বিচৰণ, ধুপি ধুপি তৰালি ফুলা এটি মন উন্মাদ হৈ হেপাহৰ। আপোনালোকে মেলা চাবলৈ আহিলে ইয়াতে ধুনীয়াকৈ চাবিৰ লকেটত আপোনালোকৰ নিজৰ নাম লিখি কিনে ল'ব পাৰে। ইয়াতে ধুনীয়াকৈ নিজৰ নিজৰ নামবোৰ লিখি দিয়ে চাবিৰ লকেটত। লগতে ময়ো এটা লগাই ল'লোঁ মোৰ নামটো। এয়া মোৰ নামটো লিখা হৈ গ'ল। আপোনালোক ধুনীয়াকৈ চিনেমেটিক শ্বটত দেখাই আছো। Keep